আৰক্ষী অধীক্ষক সকলোৰে সৈতে আমি বৈঠকত বহোঁ আৰু পৰিৱেশৰ বিষয়ে আমি বুজ লওঁ। এই জিলাৰ পৰা প্ৰায় 23 গৰাকী ব্যক্তি পজিটিভ হৈছে, তেওঁলোকৰ চিকিৎসা চলি আছে। হেৰণী মডেল হস্পিটেলখনক আমি পেচেণ্ট ৰাখিব পৰাকৈ উপযুক্ত কৰি গঢ়ি তোলাৰ বাবে আমি চেষ্টা কৰি আছোঁ। কালিৰ পৰা ডিফু মেডিকেল কলেজত টেষ্টিং আৰম্ভ হ'ব, ICMR-এ এপ্ৰুভ কৰিলে। অহাকালিৰ পৰা ৱেষ্ট কাৰ্বি আংলঙৰ টেষ্টৰ চেম্পলবিলাকো ডিফুত যাব। মই ভাবোঁ যে 7 দিনৰ জেগাত 2 দিন বা 3 দিনত আমি টেষ্টৰ ৰিজাল্ট পোৱা আৰম্ভ হ'ব, তেতিয়া আমাৰ কোৱাৰেণ্টাইনবিলাকৰ ওপৰতো প্ৰেছাৰ অলপ কমি যাব। বাকী NHM-ৰ ডিষ্ট্ৰিক্ট ইউনিট ৱেষ্ট কাৰ্বি আংলঙত নাছিল, আমি গঠন কৰি দিলোঁ। এতিয়া আমাৰ DPM, ডিষ্ট্ৰিক্ট একাউণ্টছ মেনেজাৰ সকলোবিলাক ইয়াত আহিলে। জইণ্ট ডিৰেক্টৰ পোষ্ট ইনচাৰ্জ আছিলে, অহা 2 এদিনৰ ভিতৰত ইয়াত জইণ্ট ডিৰেক্টৰ পোষ্টটো ক্ৰিয়েট হৈ যাব আৰু বাকী জিলাখনৰ স্বাস্থ্য ইনফ্ৰাষ্ট্ৰাকচাৰটো আমি গঠন কৰি দিম, সেইধৰণে আজি আমি সিদ্ধান্ত লৈছোঁ। তাৰ উপৰিও আমাৰ ডিষ্ট্ৰিক্ট হস্পিটেলখনৰ নিৰ্মাণ লেহেমীয়া হৈ আছিলে, তাকো সোনকাল কৰাৰ কাৰণে মই আলোচনা কৰি প্ৰয়োজনীয় নিৰ্দেশ দিছোঁ। মই ভাবোঁ যে কৰোনাৰ লগে লগে আমাৰ ৱেষ্ট কাৰ্বি আংলঙৰ স্বাস্থ্যৰ দিশতো চিভিল হস্পিটেলখন হৈ গ'লে বহুত সহায় হ'ব। সকলো কাম কাজ বাকী ভালে চলি আছে, মই আশা কৰোঁ যে আমাৰ জিলাখন কৰোনাৰ প্ৰভাৱৰ পৰা বিশেষ ক্ষতি নোহোৱাকৈ আমি ওলাই আহিব পাৰিম। আপোনালোকৰ যদি কিবা ক'বলগীয়া আছে, সুধিবলগীয়া আছে, সুধিব পাৰে। Sir, regarding that Assamese language to be imposed, it is not in 6 cities. No, 6 cities. This is only excluding Barak Valley and 6 cities. And regarding RMSA at Tirkim, it is not completed till that CM has told me. I inquired. Assamese will not be mandatory in Kargil. Okay. If district council wants, that different thing, but not directly. Thank you.